পদপথত ওসুপনি G20 এতিয়া কন্দুৱাইছে পদপথৰ ব্যৱসায়িক G20ৰ নামত গুৱাহাটীত চলিছে ভঙা পতাৰ নাটক নাটকৰ পৰিচালক কামৰূপ মহানগৰ প্ৰশাসন এইখন গুৱাহাটীলৈ VIP VVIPৰ আগমন মানে ওসুপি উঠিবলগীয়া হয় এই সকল পদপথৰ ব্যৱসায়ীয়ে উত্তৰ পূবৰ হাড় খোৱাৰ সপোন দেখা চৰকাৰখনে এইবাৰো টাৰ্গেট কৰি ললে সাধাৰণ পদপথত দোকান দি পৰিয়াল পোহপাল দিয়া একাংশ লোকক কাৰণ গুৱাহাটীত অনুষ্ঠিত G20 সন্মিলন গুৱাহাটীক জিলিকাই তোলাৰ বাবে গুৱাহাটীৰ পদপথত চলিছে উচিত ন কইনাৰ দৰে সজাই পৰাই তুলিছে গুৱাহাটী মহানগৰীক কাৰণ সমাগত G20 সন্মিলন আৰু যেতিয়াই গুৱাহাটীলৈ VIP আৰু VVIPৰ আগমন ঘটে আৰু সেই তেতিয়াই GMC উচ্ছেদৰ নামত কন্দুৱাই তোলে পদপথত দোকান দিয়া সাধাৰণ ব্যৱসায়ী হয় গুৱাহাটীৰ চুকে কোণে চলিছে GMCৰ উচ্ছেদ অভিযান বেলতলা মালিকাও কি নাৰেংকি উলুবাৰী লালগণেশ কি GS ৰোড মুঠতে সুন্দৰ হ'ব লাগে গুৱাহাটী মহানগৰী চলিছে কেৱল উচ্ছেদ অভিযান উপায়হীন হৈ গুৱাহাটীত সংবাদমেল গুৱাহাটীৰ পদপথ ব্যৱসায়ী সংস্থাৰ আমাৰ যি শেহতীয়া G20লৈ যি চৰকাৰে যিটো অমানৱীয় অত্যাচাৰ চলাইছে সেইটো আমি তীব্ৰ ভাষাৰে গৰিহণা দিম আৰু লগতে আমি তেওঁলোকক দাবী জনাম যে আমি এই পেটে ভাতে খাই থকা মানুহখিনিক তেওঁলোকে এই এভিকশ্যনটো নকৰি কমচে কম সমিল মিলাই আলোচনা কৰি এটা ভাল পদ্ধতি তেওঁলোকে লৈ যাব লাগিছিলে পাৰিবা পাৰিলেহেঁতেন কিন্তু তেওঁলোকে তাকে নকৰি মানুহখিনি এভিকশ্যন কৰি তেওঁলোকৰ জীৱিকা ধ্বংস কৰাৰ আৰম্ভণি কৰিছে লগতে আমি আৰু এটা প্ৰশ্ন বা আমাৰ মনত উদয় হয় চাওক আমি এখন দোকানৰ মোটামুটি 5,000 বা 6,000 টকা এখন আমাৰ দোকানৰ এভিকশ্যন কৰাৰ আগত সামগ্ৰী থাকে কমচে কম নহয় জানো সেই মানুহজনক যদি তেওঁলোকে এভিকশ্যন কৰি গোটেই মাল চাল উঠাই লৈ যোৱাৰ পিছত তাৰমানে কি সেই মানুহজনৰ হাতত যি 5-6,000 টকা যি মূলধন আছিলে সেইখিনি সমাপ্ত হৈ গ'ল তাৰ বিনিময়ত তেওঁলোকে আকৌ ধাৰত পৰিব লগা হয় গতিকে মানুহখিনিয়ে যি PM স্বনিধিৰ যোগেদি যি লোন দিছে সেই লোনবোৰ মাৰিব ক'ৰ পৰা গতিকে G20 আমাক বহুত ধৰণে মানে ধ্বংসলীয়া চলাইছে বুলিও ক'ব পাৰিম গতিকে ভৱিষ্যত যিহেতু দিয়া মোটামুটি কাৰ্যটো G20 হ'বলগীয়া আছে আমিও বিচাৰোঁ যে আমাৰ দেশত আমাৰ ৰাজ্যত তেনেকুৱা ভাল কাম এটা হওক কিন্তু এনেদৰে ধ্বংসৰ যোগেদি নহয় তেওঁলোকে সৃষ্টিৰ যোগেদি যাতে এনেদৰে ভৱিষ্যতলৈ এনেদৰে কাৰ্যসূচীবোৰ পালন কৰে গুৱাহাটীত আছে 8টাকৈ পদপথৰ ব্যৱসায়ীসকলৰ বাবে সুৰক্ষিত স্থায়ী স্থান কিন্তু আজি কুপতি সঠিক স্থানত পদপথৰ ব্যৱসায়ীক সংস্থাপিত কৰাত ব্যৰ্থ হোৱা চৰকাৰ আৰু পৌৰ নিগমৰ বাবে গুৱাহাটী মহানগৰীত উচ্ছেদ অভিযানৰ নামত চলিয়ে থাকিব নেকি এইখন ভঙা পতাৰ নাটক নিউজ ডেস্ক ৰিপৰ্ট দ্য নিউজ প্লাছ